নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱী সকল মান্যা কুকিং এণ্ড নিটিং চেনেললৈ সকলোকে স্বাগতম জনাইছো আৰু লৈ আহিছো এটা নতুন ধৰণৰ ৰেচিপি যাৰ নাম হৈছে কাচকলৰ ভাজি বা চিপছ বুলিও ক'ব পাৰে কাৰণ চিপছতকৈ এইটো কোনো গুণেই কম নহয় তো আহকচোন মই কেনে ধৰণেনো এইবিধ ৰেডি কৰো আপোনালোকে শেষলৈকে ভিডিঅটো চাব তিনিটা লৈছো কাচকল কেইটা মই ভালদৰে এতিয়া ধুই লৈছো বাকলিৰ সৈতে আৰু ইয়াৰ ঠাৰি কেইডালৰ সৈতে আগকেইটা কাটি লৈছো আৰু এতিয়া মই কাটি ল'ম ভালদৰে আৰু এইখিনি মই সৰু সৰুকৈ কাটি ললো চাওকচোন এনে ধৰণেৰে কাটি লৈছিলো আৰু এইখিনি আপোনালোকে বাকলিটো ডাঠকৈ গুচাব মই ডাঠকৈ গুচাইছো আৰু এইখিনি এনে ধৰণে কাটি লৈছো যিহেতু কাচকল কাটি দিয়াৰ পিছত অলপ ক'লা ক'লা হৈয়ে যায় তো এনে ধৰণেৰে কাটি ল'ব ইয়াতে এতিয়া মই দি দিম প্ৰথমতে অকণমান নিমখ মই কাচকলৰ সোৱাদৰ অনুসৰিয়ে দিছো আৰু দি দিম হালধি এইখিনি ভালদৰে এতিয়া মিক্স কৰি ল'ম আৰু এইখিনি মই মিক্স কৰি ললো এতিয়া মই ইয়াতে দি দিম অকণমান ধনিয়াৰ গুড়ি দি দিম অকণমান গৰম মছলা দি দিম জিৰাৰ পাউডাৰ এইটো অপচনেল হয় আপোনালোকে যদি নিবিচাৰে নিদিলেও হ'ব আকৌ মই ভালদৰে সানি ল'ম ইয়াতে দি দিম এতিয়া পিঠাগুড়ি শুকান পিঠাগুড়ি আচলতে আপোনালোকে যিকোনো ধৰণৰ পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰে মই 2 চামুচ ব্যৱহাৰ কৰিছোঁ আৰু 1 চামুচ দি দিম বেচন এইখিনি যেহেতু শুকান আছিলে সেয়েহে অকণমান মই ইয়াত এতিয়া পানী দি দিম অকণমান পানী ছটিয়াই দিছোঁ আকৌ সানি ল'ম ভালদৰে এইখিনি মিক্স কৰা হৈ গৈছে এতিয়া মই এখন কেৰাহী গৰম কৰি ল'ম এতিয়া মই এখন কেৰাহী গৰম কৰি লৈছোঁ ইয়াতে মই এতিয়া দি দিম ৰিফাইন অইল প্ৰায় 1 কাপ মানেই ব্যৱহাৰ কৰিছোঁ আৰু ইয়াতে দি দিম এতিয়া অকণমান মিঠাতেল এইখিনি এতিয়া সম্পূৰ্ণ গৰম হ'বলৈ দিম গৰম হৈ গৈছে ইয়াতে এতিয়া দি দিম মই হালধি যিহেতু আগতে সানি লওঁতেনে দিছিলোঁ তথাপিতো অকণমান এতিয়া দি দিছোঁ আৰু ইয়াতে মই এনেকৈ দি যাম একেলগে গোটেইখিনি নিদিওঁ আৰু এনেকৈ দি দিছোঁ আৰু এইখিনি মই এতিয়া মিডিয়াম ফ্লেমতে এনেধৰণে ৰাখি দিম ইয়াত মই ঢাকনা নামাৰো এনেধৰণে ৰাখি দিম এতিয়া প্ৰায় 5 মিনিট মানে হৈ গৈছে চাওকচোন এইখিনি মই আকৌ এতিয়া অকণমান এনেকৈ লৰাই দিম এই ক্ৰিস্পি হ'বলৈ আৰম্ভ কৰি দিছে দেখিছে আপোনালোকে দেখোঁতেই গম পাই আচলতে কিমান ক্ৰিস্পি হৈছে একেবাৰে সহজ বনাবলৈ কিন্তু ইয়াক বনাওঁতে খুব সাৱধানেৰে আৰু লাহে লাহে বনাই থাকিব লাগে যদিহে আপুনি গেছটো বেছিকৈ দি বনাই ন তেতিয়া এইখিনি ক্ৰিস্পিটো নহয়গৈ লাগি যাব সেয়েহে সেইটো প্ৰতি ধ্যান ৰাখিব লাগে আৰু প্ৰায় যিমান পাৰে কম জুইতে বনাবলৈ চেষ্টা কৰিব লাগে আৰু মই আকৌ ঠিক তেনেধৰণে 5 মিনিট মানৰ কাৰণে ল' ফ্লেমতে এনেধৰণেৰে 5 মিনিটৰ কাৰণে ৰাখি থ'ম ৰেডি হৈ গৈছে এতিয়া মই এখন প্লেটলৈ লৈ ল'ম আৰু কিমান মুচমুচীয়া হৈছে চাওকচোন চাউণ্ড আৰু এইখিনি চাওকচোন আজি ৰেডি হ'ল কাচকলৰ চিপছটো ইমানেই ক্ৰিস্পি হৈছে আপোনালোকে শব্দতে গম পাইছে এইখিনি চাওকচোন ইমান ধুনীয়াকৈ ক্ৰিস্পি হৈছে আৰু ইয়াতে এতিয়া মই শেষত দি দিম অকণমান চাট মছলাটো অপচনেল হয় কিন্তু চাট মছলাটো যদি দিয়া হয় তেতিয়া খাই কিন্তু ইয়াৰ সোৱাদটোৱেই বহুত সুকীয়া হয়তো এনেধৰণে অকণমান এতিয়া আপোনালোকে কাৰোবাক দিব ন তেতিয়া অকণমান এনেকৈ ওপৰত ছটিয়াই দিলে হ'ল আৰু যদি বিচাৰে অকণমান স্পাইচি হওক তেতিয়াহ'লে অকণমান ৰেড চিলি দিলেই হ'ল আৰু মই এতিয়া অকণমান দি দিম ৰেড চিলি পাউডাৰ আৰু এইখিনি অকণমান মিক্স কৰি দিম এনেকৈ আৰু এইখিনি ৰেডি হ'ল আৰু আপোনালোকে এই ভিডিঅ'টো চাই কেনে পালে মোক শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত শ্বেয়াৰ কৰিব বুলিও আশা ৰাখিলোঁ শেষত মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলিও আশা ৰাখিলোঁ ধন্যবাদ